মই এটাই কথা অনুরোধ করিম যে যেতিয়া আমি ভগবান বা আল্লাহর হৈ আমি প্রার্থনা করু বা আমি যেতিয়া তেখেতক সকলো শ্রদ্ধাৰে উপচাই দিওঁ তেতিয়া আমি সদায় মনত রাখিব লাগে যে ইয়াৰ ফলত যাতে ওচৰ চুবুৰীয়া মানুহজনেও সেই আনন্দত অংশগ্ৰহণ কৰিব পাৰে। ওচৰ চুবুৰীয়া মানুহজনে যদি দুখ পায় আৰু মই যদি আল্লাহ বা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ তেতিয়ালে মোৰ প্ৰাৰ্থনা কেতিয়াও মঞ্জুৰ হ'ব নোৱাৰে। মই নিশ্চয় ইছলাম ধৰ্মী ৰাইজক অনুৰোধ কৰিম যে আমাৰ কেটল যি প্ৰিজাৰ্ভেশ্যন আইন পাছ হৈছে সেই আইন অনুসৰি আন ধৰ্মৰ লোক থকা অঞ্চলত আমি গৰু কুৰবানী কৰা বা গৰুৰ মাংস খোৱাটো আইনৰ দ্বাৰা এতিয়া স্বীকৃত নহয়। সেইবাবে মই সমগ্ৰ ইছলাম ধৰ্মী ৰাইজক বকৰীদৰ শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকক মই ইমানেই আহ্বান জনাম, ইয়াত কোনো একশ্যন লোৱা, শাস্তি লোৱা, পুলিচ যোৱাৰ কথা নাই। মোৰ তেখেতসকলৰ ওপৰত অযুত বিশ্বাস আছে, মই তেখেতসকলক বিনম্রতার সৈতে আহ্বান জনাম যাতে আন ধর্মর লোক থকা অঞ্চলত আপোনালোকে এনেকুৱা মাংসৰ কুৰবানী নিদিব বা এনেকুৱা জন্তুৰ কুৰবানী নিদিব বা এনেকুৱা পশুৰ কুৰবানী নিদিব যিয়ে আনজনৰ মনত দুখ দিব পাৰে। বাকী যি ধর্মীয় নীতি নীতি আছে আপোনালোকে সুন্দৰভাৱে পালন কৰক। মই আৰক্ষীকো কৈছোঁ যে আপোনালোকে কাৰো পিছত দৌৰাদৌৰি কৰিব নালাগে, মোৰ ৰাইজৰ ওপৰত বিশ্বাস আছে, ৰাইজে আমাৰ এপিল বা ৰাইজে আমাৰ অনুৰোধ নিশ্চয় বিবেচনা কৰিব, গ্ৰহণ কৰিব। আৰু য'ত অন্য ধৰ্মৰ লোক নাই তাতে যি ধৰণৰ তেওঁলোকৰ ধৰ্মীয় ৰীতি নীতি আছে তাক তেওঁলোকে পালন কৰিব পাৰে, কাৰণ আমাৰ গো ৰক্ষা আইনে সেই ক্ষেত্ৰত বিশেষ কোনো কথা কোৱা নাই।